কৃষ্ণ বিপ্রপুত্র নয়ন পদ হুকনি গদতি রাজা শুনায়াৰু কথা কৃষ্ণে ঘেৰা খন্ত জানা সন্ত সৰ্বদা তব পিতামহৰু ৰাখিলা হৰি প্ৰাণ হৰি বিনে একো ধানে গতি নাহিয়ান এরাম দ্বারকাত এক বিপ্রয় আসিলা বিমতি অনুদিনে তান ভাইজা ভৈলা গর্ভবতী দখ মাখে পুত্র খানি ভৈলা উৎপন্ন ভূমিত পৰিল মাত্ৰ হৰিল জীৱন এ ৰাম দেখিয়া ব্ৰাহ্মণে মহাহুকে মোহ ভৈলা মৰা পুত্ৰ কোলে কৰি ক্ৰোধে খেদি গৈলা ৰাজাৰ দাৰত নিয়া হব কপেলাই পাৰিলন্ত গালে ৰাজসভা কহুনাই এরাম জিতু ৰাজা বিপ্ৰকন কৰে হতকাৰ ব্ৰাহ্মণৰো কৰলৈ হৰৈ পৰদাৰ অথলোভে বুদ্ধি চলে পৰধন হৰৈ অখন্ত জনৰ সংগে সদা বাস কৰৈ এ ৰাম পুৰাণ বেদৰ মত নধৰৈ প্ৰমাণ প্ৰবৃত্তিনে বেতে ধৰ্ম নমানে বিজ্ঞান লোভে পাখণ্ডৰ পথ ধৰে স্বেচ্ছাচাৰী এহি দুখে প্ৰজাৰ বালক যায় মৰি এহিতো কংসৰ পিতৃ ৰাজা উগ্ৰহেন জানো যদু বংশী ক্ষতি হবুমলে সজেন জীৱা ৰাম কৃষ্ণ হিউ হঠ মিত্ৰৱতী আপুনি নো ভৈলা ৰাজা দুৰ্জন কপ্ৰতি এৰামে এতেকে উপজি মোৰ পুত্ৰ ভৈল হত মোৰ কিছু দুখ নাই জানো স্বৰূপত অনাচাৰ যদু কুলে ভৈল ৰাই ৰাজা কোন সুখে ইহাত বন শিৱ এবে প্ৰজা ইন্দ্ৰিয় হবক জিতো নপাৰে জিনিত প্ৰাণী মাৰি লীলা কৰে নিদাৰুণ চিত্ত হেনয় ৰাজাক জিতো ভজে প্ৰাণী গ্ৰণ পাব পুত্ৰ হুক হুব দৰিদ্ৰ লক্ষণ এৰাম মেহি মতে ব্ৰাহ্মণে পাৰিলে বহু গালি পাছে পুত্ৰ শুকত ব্ৰাহ্মণ গৈলত চলি
কৃষ্ণ ৰাম প্ৰমুখ্য শুনিলে সবাস দে কেহু কিছু নুবুলিয়া ৰহিলা তবধে ৰামে কতো দিনে আৰু ব্ৰাহ্মণৰ পুত্ৰ ভৈলা ভূমিত পৰিল মাতে তাৰো প্ৰাণ গৈলা ইও মৰা পুত্ৰ দি যে কোলে লৈলা তুলি ৰাজাৰ দাৰত নিয়া পেলাইলা ভালি পূৰ্বতে নানা গালি পাৰিল বিস্তৰ ৰাজাৰে খে দুখে শিশু গৈল যম ঘৰ খাৱ মোৰ মৰা পুত্ৰ যদু বংশ মিলি গৃহ কচলিলা বিপ্ৰ হুকে মাৰৈ পুলি এহি মতে এক দুই ভৈলে তিনি জাৰি পঞ্চজয় হাত আঠ পুত্ৰ গৈল মৰি ৰাজাৰ দাৰত পেলাৱন্ত বাৰে বাৰে পূৰ্বৱতে গালি পাৰে চলে জান্ত ঘৰে নৱম বালক পাছে ভৈলা উতপন্ন পৃথিৱীক চুইলা মাত্ৰ হৰিল জীৱন মৰা পুত্ৰ নিয়া বিপ্ৰে ৰাজাৰ দুৱাৰ পূৰ্বতে নিপতি কবু লীলাধিকাৰৰ ৰামে হেহি দিনা অৰ্জুনয়া চন্দ কৃষ্ণ বাঘে ব্ৰাহ্মণৰ গালে শুনি গৈলা লাঘে লাঘে উত হুকে ব্ৰাহ্মণে কান্দন্ত দীৰ্ঘৰাৱে সম্বোধিয়া ধনঞ্জয়ে বলিলা বিনয়ে এৰাম বিঠায়ে কান্দত বিপ্ৰ শুক পৰিহৰ তোমাৰ ৰাজ্যত এথা নাহি ধনুধৰ নাহি কে ব্ৰাহ্মণ্য যিটো তাৰিব্ৰে বিপ্ৰক উত্তম ক্ষতিও নাহি কান্দাহা কৃষক ৰাম পাৰিলে যতে গংগালে শুনি আছো কানে ক্ষতি যে আছো ইয়াত শুনি আছে কেনে জনো বোলায়েহি ক্ষতি যদু বীৰজয় নাম মাত ক্ষতে জাতি ধৰ্ম নজানয় ব্ৰাহ্মণ সকলে যেন শুয়ায়ে কথা ন যজ্ঞ কৌ পাখি থাকে খেনি বা কদান যদু বংশী বিৰহবু ভৈল হেহি মত বিপ্ৰ কপালিতে নাহি কাহাৰু সন্মত ৰাম ধন জন ভাইজা পুত ৱাৰ্জি বাক যাই বিপ্ৰ পুত ৰাখিবে কাহাৰু মন নাই যে কোনো ৰাজ্যত হুকে কান্দে দিজ বৰ তাতে সুখ ক্ষতি জীৱে
নত পতন্তৰ এৰাম ব্ৰাহ্মণৰ অৰ্থে জানা ক্ষতিয় জীৱন ক্ষতিয় থাকিতে হুক কৰয় ব্ৰাহ্মণ ধিক ধিক ক্ষতি নাম ধৰিবে কৃষক অস্ত্ৰধাৰী হৈয়া ৰক্ষা নকৰৈ বিপ্ৰক হে ৰামে শুনিও ব্ৰাহ্মণ হেৰাই এৰিও ক্ৰন্দন তোমাৰ পুতক ময়ে কৰে বৰক্ষণ পুত্ৰ জন্ম সময়ে জনাবাই আহি মোক নিশ্চয় ৰাখিব তুমি নকৰিবা হুক পুতৰক ৰাখিতে যে বেনু আৰু তোমাৰ অগ্নি খাই মৰিবে কৰিলো অংগীকাৰ তোমাৰ সন্তাপে মোৰ হৈবে কপাতক অগ্নি খাই মৰি তাক এৰাই ভূসঞ্চয় হে ৰাম ব্ৰাহ্মণে দয় নকৰিবা হুক ৰাখিল পুতক হেন মনে মানি হুক হেনয় বিৰত বানে শুনি অৰ্জুনৰ অপত্যয় মনে বিপ্ৰে দিলে কয়ুতৰ এৰাম কৃষ্ণ বলু ভদ্ৰ দুয়ো ভাই মহাবল পদ্যুন্ন কৃষ্ণৰ পুত্ৰ অস্ত্ৰত কুশল তান পুত্ৰ অনিৰুদ্ধ নাহি যাক সম এহি চাৰি সমকাৰ আছে পৰাক্ৰম হে ৰাম আৰু হবে কৰিবা নপাৰন্ত ৰক্ষা তুমি মোৰ পুত্ৰ ৰাখে বাক কৰা কক্ষা ইমতে পতয় ময়ে কৰে তোমাক জগত বিচৰ হবে নপাৰিলে যাক এৰাম জানিলো অৰ্জুন বালকতো ধিক ভৈল দুষ্কৰ কৰ্ম কৰংগে প্ৰতিজ্ঞা কৰিল তুহুৰ বচন মই নকৰো বিশ্বাস ক্ৰোত হুকে মৰু এবে কৰ উপহাস ঐ ৰাম বিপৰম বচন হনে কেৰেতে কিতাইলা বীৰদৰ্পে মহাগৰ্বে বিপ্ৰক বোলেলা নহময় বলৰাম মদিৰা পাগল নহময় কৃষ্ণ নাৰে মিলে উতাৱল এৰাম নহু পদুন্নৰ শিক্ষা দিবে ৰহতি নাৰী নহু অনিৰুদ্ধ চিত্ৰ লেখা নিবে হৰি মুহুৰ অৰ্জুন নাম জগতে প্ৰখ্যাত হাততে গান্ধিব ধনু দেখ সহায় খাত ৰাম ইন্দ্ৰক জিনিল যত ভুৱন সকল
কটোতে বেহুনা বিপ্ৰ মূৰ বাহু বল শিৱ কটো খেল যুদ্ধে দিলা পাখু পত দিলন্ত দেৱতা হবে মোক দিবয়স্ত হে ৰাম মৃত্যুকু জিনিয়া যুদ্ধে বুলিলো নিশ্চয় তব পুত্ৰ আনি দিবু নকৰা সংশয় ভাজ্য হমে সুখে যাই থাকা তজি হুক উপহাস্য কৰো হেন নুবু লীলা মোক হেন প্ৰিয় গুৰু বাক্য শুনি অৰ্জুনৰ পৰম বিশ্বাস ভৈল সেইটো ব্ৰাহ্মণৰ ভাল ভাল বোলে প্ৰশংসিলাই অৰ্জুনক পুত্ৰ হুক চাৰি বিপ্ৰ লৰি লাগি হক হে ৰাম ভাইজাৰ আগত যাই কহিলা ব্ৰাহ্মণে ইবাৰ পুতক মূৰ ৰাখিব অৰ্জুনে শুনি পুত হুকত যত তজি লা ব্ৰাহ্মণী পুনৰূপী গৰ্ভৱতী ভৈলা অনুদিনী ঐ ৰাম ৰাম পঘতি সময় পাছে জানিয়া ভাজ্যাৰ কৃষ্ণ লৱৰন্তে ব্ৰাহ্মণ গৈ লন্ত ৰাজ্য দ্বাৰ ত্ৰাহি ত্ৰাহি অৰ্জুনে পাৰন্ত ধাউ গেৰি উত্তমূৰ উপজে হতৰে আশালৰি প্ৰতিজ্ঞা সাফলি মূৰ পুত্ৰ ৰাখিও মৃত্যুৰ মুখৰ পৰা পুত্ৰ দান দিও হেনয় আতুৰ শুই চেঞ্চা ইবামনে এহি শুনি খেদি যাই পাইলন অৰ্জুনে আশান্ত কৰিয়া মহেশ্বৰ হুমৰীয়া দিব্য বস্ত্ৰ চিন্তি গান্ধী বত গুণ দিয়া শতিকা গৃহৰয়নন্তৰে চাৰি ভীতি নানা বস্ত্ৰ হানি নিৰোধিলা মহামতী হে ৰাম উদ্ধে মুদ্ধে দধু দিখ খেপি দিব খৰ পাতিলা অৰ্জুনে বীৰে শৰৰ প্ৰঞ্জৰ কেশ গাছ মাত্ৰ একো দিখে নাহি সন্ধি আচন্ত অৰ্জুনে মহামন্তে ৰক্ষা বান্ধি ঐ ৰাম ৰাম অনন্তৰে ব্ৰাহ্মণীৰ পুতয় উপজিল কৃষ্ণ পৃথিৱীতে পৰিয়াতে কান্দিতে লাগিল পুতৰ কন্দন শুনে নাচন্ত ব্ৰাহ্মণ ধন্য ধনঞ্জয় প্ৰশংসন্ত ঘনে ঘন কান্দি কান্দি কত ক্ষণ আছে হেহি থান
হৰিৰে তহিতে ভয় লন্ত অন্ত ধ্যান এ ৰাম পুত্ৰ কনে দেখি বিপ্ৰ কৰৈ হাতালুৰ কোনে আখি নিলে নেদেখিলো পুত্ৰ মোৰ আনক্ষণে মৰে পুত্ৰ হব গোত পাওঁ তাকে নিয়ানি পতিৰ দ্বাৰত পেলাওঁ আজি পুনু হও নাই কি কহিবু কথা দুষ্ট অৰ্জুনত গ্ৰহ কৰি লুহুবিথা ঐ ৰাম ৰাম পুত্ৰ কন্দন শুনি লভে হৰি হৰিৰ সহিতে বেৱে গৈল কোন দীঘ ৰাখিবাক নোৱাৰিল দুৰ্বল অৰ্জুনে মিছাতে প্ৰতিজ্ঞা যত কৰিলা পোনে হে ৰাম মহাকুধে ব্ৰাহ্মণে কৃষ্ণৰ পাখে গৈলা অৰ্জুনক নিন্দি কান্দি বচন বুলিলা দেখা কৃষ্ণ মোহৰয় জ্ঞান কেন মত কৃষ্ণ কৰিলো বিশ্বাসন পুংখৰৰ বাক্যত তুমি ৰাম কৃষ্ণ যাক নকৰিলা ৰক্ষা তাক ৰাখিবাক ধনঞ্জয়ে কৰে কক্ষা যাহাক পদুমে অনুৰোধে নাৰাখিব আন কোন বীৰে তাক ৰাখিবে বলেব হে ৰাম নীলাজ অৰ্জুনে বৰ কদঠিলে মোক কি কহিবু প্ৰভু সাক্ষী লাগি তুলোক ধিক ধিক অৰ্জুন বচন মিছা দম্ভ নিমফল গন্ধিব চন্দ্ৰ বিফল আৰম্ভ ঐ ৰাম ৰাম শিৱকত খেলো বোলে যেনে লইন্দক আত্মপ্ৰশংসিলে যত হব নিৰৰ্থক যাক নৰাঘয় দেৱ ঈশ্বৰ কতি তাক ৰাখিবাক দৰ্প বোলে অল্পমতি জানিলো পাণ্ডৱ ইটো পৰময় জ্ঞান কৃষ্ণে ৰাখিলা তাৰ জাতি কুল প্ৰাণ কৃষ্ণৰে খে অনুগ্ৰহে ৰাজ্য কলভিল মৰ্ত গৰ্ব নষ্ট হেন কৃষ্ণকে নিন্দিল হে ৰামে হিমতে নানাবিধ বিপ্ৰে পাৰে গালি শুনিয়া ফাল্গুনী লাজে ক্ৰোধে গৈলা জলি নবল ব্ৰাহ্মণ মুক মন্দ চন্দ বাণী ক্ষণিতেকে ৰহ তোৰ পুত্ৰ দেবুৱানী হে ৰাম মেহি বুলি বীৰে যুগ বিদ্যা লক্ষ্য কৰি
ক্ষণিকতে পাইলা যাই সংযমনি পুৰী যমত জনাই বীৰে পুৰী বিচাৰিলা ব্ৰাহ্মণৰ পুত্ৰ তাত বিচাৰি নপাইলা এ ৰাম তাৰ হন্তে ইন্দন গড় প্ৰৱেশিলা তাতো নপাই ব্ৰহ্মীৰ পুৰিত বিচাৰিলা তাতো নপাই প্ৰৱেশিল নৈখতৰ পুৰী এ ৰাম বিচাৰি নপাই গৈলা চন্দৰ লগৰী এ ৰাম তাতো নপাই বিদুষক অদ্ভুত গতি বায়ু পৰে পক্ষী বিচাৰিলা মহামতি নপাই তাতো বৰুণ পুৰী বিচাৰিলা তাতো খুজি নপাই যাই পাতালে পখিলা এ ৰাম হাতো পাতালত মিজা নিয়া থানে ধান ব্ৰাহ্মণৰ পুত্ৰ নপাই বিবল সমান স্বৰ্গ কচলীলা পাছে মাধৱৰ সখী থানে থানে হাতো স্বৰ্গ চাহিলা নিৰেঘি হাততে গান্ধিব ধনু ধৰি দিব্য বান বিচাৰিলা অনুজত মহন্তৰ থান একোৱে প্ৰকাৰে বিপ্ৰ সুতকন পাই পুণ্যৰূপী দ্বাৰকাত প্ৰৱেশিলা যাই প্ৰতিজ্ঞা ৰাখিবে নপাৰিলা ধনঞ্জয় মৰিবাক লাগি পাছে কৰিলা নিশ্চয় চিতাতৱ গণি জ্বলাই সমুদ্ৰৰ তীৰ অগ্নিত পাৰিবে সাজ ভৈলা মহাবীৰ এ ৰামে হেন শুনি কৃষ্ণ পাছে আলায়াথে বেঠে ৰহ ৰহ বলে ধৰি লন্ত চাৰি হাতে নমৰিবা প্ৰাণ সখে দিলো মই হাক ব্ৰাহ্মণৰ পুত্ৰ মই দেখাব তোমাক এ ৰামে তেজা অপমান সখী দেখা মোৰ সুখ ৰাম মই সুখে আচন্তে তোমাৰ কোন দুখ অকাৰ্যলোভিলা দুখ নানা স্থানে ফুৰি মুহূৰ্তনো পুচি প্ৰাণ এৰা কেন কৰি জাত শেষ আছে তাক কেহুৱে নজানি দেখা দিওঁ দিয়া তাক ব্ৰাহ্মণ কৱানি তোমাৰ বেকুল কীৰ্তে মনুষ্যে ঘুঘু এই কথা শুনি নৰ নাৰে নিষ্ঠাৰো এ ৰামে এহি বুলি অৰ্জুনক আশ্বাসিয়া হৰি সেহি ক্ষণে দুয়ো সখী দিবৰথে চৰি
উত্তৰ দিশ লাগি মেলি ডলা ৰথ মনোময় বেগে চলি মাৰুতৰ পথ ইয়ে ৰাম ভক্ত দীপা বঘুমতে শপত সাগৰ কৃষ্ণ তাক চৰাই পাইলা লোকা লোক গিৰিবৰ ঈশ্বৰৰ ৰথ হিত তাহাক চৰাই লওঁ নাহি সূৰ্য ৰশ্মি ঘোৰ তমু ময় পাই লওঁ এৰাম হয় বহু গিবৰ মেঘ পুষ্পক বহাই লওঁ কৃষ্ণৰ ৰথৰ দিব্য চাৰিওঘুতক ঢাকিলে চক্ষু তাত মহা অন্ধকাৰে ভৈল কত বধ গতি লৰিতে নপাৰে তাক দেখে মহাকৃষ্ণ যুগৰ ঈশ্বৰ আগ কদাগিয়া চক্ৰ খেপেলা হতৰ অহস সূৰ্যৰ জ্যোতে হেতু দৰ্শন দূৰ ভৈল অন্ধকাৰ মেলিল প্ৰঘন্ন মহাঘোৰ অন্ধকাৰ দেখি ভয়ংকৰ বায়ু বেগে চল চক্ৰ ফাৰি দিগন্তৰ গুণৰ বজাই যেন শ্ৰীৰামৰ হৰ ৰাক্ষসে নাক যেন ধাৱ নিৰন্তৰ এহি মতে চক্ৰে খেদি নেয় অন্ধকাৰ ভৈল মহাভাগৱত ৰশ্মিৰ প্ৰচাৰ এহি পথে ৰথৰ তুৰংগ কৰে গতি অৰ্জুনৰ চক্ষতলা গিলাহিতু জ্যোতি হে ৰামে তিৰে মেৰে দেখে বীৰে মুদিলন্ত আঘি মাধৱে বলন্ত ত্ৰাঘন কৰি বাহঘি আংকোৱালে ধৰি হৰে জান্ত ঘোঁৰা ডাকি চৰৰ ৰথ যেন বেজলে ৰছে কেমেকে অন্ধকাৰ এৰাই পাছে পাইল মহাজল চক্ৰৰ কিৰণে আতি প্ৰকাশে নিৰ্মল বায়ুৱে চলায়ে উৰ্মি মালা অলংকাৰ দেখি চমৎকাৰ তাৰ নাহি কুল পাৰ তাহাৰ মধ্যত এক বাজয় ভৱন মহাকাল পুৰ নামে পৰম শুভন অহস ফটিক মণি স্তম্ভে সুশোভিত পৰে মহাজ্যোতি নানা ৰত্নে বিৰচিত তাহাত আচন্ত সৰ্পৰূপে ভয়ংকৰ নামত অনন্ত চেত গিৰিপতন্তৰ অহস্যে ক প্ৰণাম নিজলৈ দিশ পাখ দুই সহস্ৰ ৰংগা চকু দেখন্তে তাৰস ইয়ে ৰাম নীল কণ্ঠ নীল জীৱা নীল বস্ত্ৰধৰ কৃষ্ণ ধনঞ্জয় যায় ঝাপে লয়োজৰ অনন্তৰ হৰিৰত সুখাসন কৰি দাখিলন্ত দুয়ো যায় আছে মহাহৰি ৰাম সজল জলদ জিনি তনু শ্যাম বৰ্ণ দুই খান দিব পিত্ত বস্তে সুসম্পন্ন
হিরত কিরীতি মহরত্ন বিভূষণ দুই খানি আখি জলে রক্তিম বরণ জলে দুই কর্ণ মণি মকৰ কুণ্ডল বদন পঙ্কজ ৰঞ্জয় ঘৰ্ম বিন্দু জল আজান লম্বিত ভুজয় জলয় আঠ খান মূৰ্তি ধৰি অস্তে উপাঘয় থানে থান এরাম কণ্ঠত কৌস্তব গিবে শিবৎস পরপান্তি অজালুম্বিত বনমালা করে রে কান্তি ধ্বজ বজ প্রঙ্কজ কুখে অলঙ্কিত দুখানি চরণ জলৈ নুপুরে রঞ্জিত নন্দ সুনন্দবাদে পাৰে ঘট জয় নানা পৰিছেদে চতুষ্পাশে পাঘয় লক্ষ্মী সৰস্বতী কীৰ্তি শক্তি ৰূপ ধৰ্ণী অনিমাদি সিদ্ধি গণু আছো সেৱা কৰি হেন মহামহিমায়ে জৰ ৰূপ ধৰ্ণী উত্তমৰ উত্তম পুৰুষ ৰূপ হৰি অনন্তৰে কুলে বহি আছে বিশ্বনাথ কৃষ্ণ ধনঞ্জয়ে আগে দেখে লোহাইকাত রথর নামিরা কৃষ্ণে নমিলা হাদরি আপনার আত্মাক আপুনি দেব হরি অর্জুনে নমিলা ভয়ে পরি দণ্ডবতে দেখি মহামহিমা রহিলা সংকুচিত হে ৰামে কৃষ্ণক দেখিয়া শীঘ্ৰে উঠে নাৰায়ণে ক'লে কৰি নিয়া বঘাই লন্ত নিজা ঘনে অৰ্জুনক ধৰিয়া লিংগিলা ক'লে ধৰি তিনি এক ভৈল যেন ভেদ পৰিহৰি এরাম দুয়ো কোসাই নারায়ণ বুলিলন্ত হাখি পরম হরিখময়ী লভিলু হরি কি তোরা দুইক দেখিবা কমুর ইচ্ছাবৰ এতেকে পুত্ৰ হব আনিলো বিপ্ৰৰ হে ৰাম ব্ৰাহ্মণে পাৰিলা গালে জানে লোৱাবে ঘে আতে খেয়া খেলা দয়ো আজে মোৰ পাঘে ব্ৰাহ্মণৰ ধৰ্ম ৰক্ষা কৰি তে জোৱাই ঈশ্বৰ হৈবাৰ বেহি কাৰণ উপায় এরাম তোরাই দুই খেনৰ নারায়ণ ৰূপ ধৰি ঋষি ৰূপে জগতকে ৰাখা তপ কৰি পুন কাম দুয়ো সখা একে কলে বৰ মই এৰে কিঞ্চিতে কোনে দেখো অন্তৰ হে ৰাম হৰে লাভমীৰ ভাৰ অঘোৰ বিনাঘ এৱে যাই হতৰে আঁকিবা মোৰ পাঘ লোক শিক্ষা হেতু নানা ধৰ্ম আচৰিলা পৰম পবিত্ৰ নিজ জঘ প্ৰকাশিলা আউৰ তথা থাকিবাৰ নাহি প্ৰয়োজন শিখে যাই আশাটোকো দেখো ৰংগমন এহি মতে নাৰায়ণে বুলিলন্ত যত দুয়ো কৃষ্ণে ভাল বুলি ধৰিলা মনত ব্ৰাহ্মণৰ দশ পুত্ৰ লৈলা ৰথে তুলি কৰিলা বিদায় প্ৰণামিলা কীৰ্তঞ্জলি চক্ৰৰ প্ৰকাশে আগে গৈলা যে নমতে
পুনৰূপী ৰথে চৰি আইলা হেহি পথে সপ্ত দীপা বসুমতী শপত সাগৰ উদ্ধাৰিয়া পাইলা যায় দ্বাৰকা নগৰ ৰথৰ নামিয়া ধনঞ্জয় চক্ৰপাণি অভাৰ মধ্যত ব্ৰাহ্মণক ডাকিয়ানি এৰাম মেখি দখ পুত হেৰা নিয়োক তোমাৰ হুই নুই ভাজা হমে কৰিও বিচাৰ বিপ্ৰৰ দিশ মন চক্ষু নাক কাণ বছৰি অনুজ হবে দেখি হে হিঠাই মৰা পুত্ৰ পাই বিপ্ৰে আনন্দে নাচয় কৃষ্ণে অৰ্জুনক ঘনে ঘনে প্ৰশংসয় অজৰ অমৰ হুঁয় দুয় কৃষ্ণ বাপ পুত্ৰ দান দিয়া মূৰ খন্দেলা সন্তাপ ব্ৰাহ্মণী হিতে আতি পুত গণ লয়া গৃহ কচলীলা বিপ্ৰয় আনন্দে নাচিয়া দ্বাৰকাৰ লোকে শুনি আনন্দে বিস্ময় কিনো কৰ্ম কৰিলা অৰ্জুন মহাশয় হে ৰাম অৰ্জুনে বলন্ত মোক প্ৰশংসা কৃষক কৃষ্ণকে ৰাখিলা জানা মোৰ প্ৰাণক প্ৰতিজ্ঞা কৰিয়া মই পৰিল বিপাংগে কৃষ্ণকে ৰাখিলা প্ৰাণ জানা হাংগে হাংগে ৰাম মেহি কহি ধনঞ্জয় পৰম বিস্মত ভৈলন্ত কৃষ্ণৰ ধৰ্ম দেখি বিপৰীত মনত মানিলা বল বুদ্ধি হব মিছা যত পুৰুষাৰ্থ কৰি কৃষ্ণে ৰেখে ইচ্ছা হে ৰামে কৃষ্ণৰ কৃপাই হৱে কাৰ্য হুৱে সিদ্ধি কৃষ্ণকে ঈশ্বৰ ভকতৰ পূৰ্ণ নিধি হেনয় আচৰ্য মহাবীৰ কৰ্মজয় দেখালা লোকত প্ৰভু কৃষ্ণকে পাময় কৰিলা বিষয় ভোগ যোগ্য অভিমত মহাযজ্ঞ কৰি সন্তোষিলা দেৱজত ব্ৰাহ্মণ ক্ষত্ৰিয় আদি যত প্ৰজাগণ সবাৰে সমস্ত কাম কৰিলা পূৰণ হে ৰামিন্দে যেন বৰহিয়া জিয়ান্ত জগত হৰি উহবাৰ পৰিলন্ত মনোৰথ অৰ্জুনক আদি বীৰংগন লক্ষ্য কৰি অধৰ্মী ৰাজাক হবে সংহৰিলা হৰি ৰাম যুধিষ্ঠিৰ আদি ৰাজা গণক থাপিলা জগততে ভাগৱতক ধৰ্ম প্ৰবাতিলা শুনা নৰ নাৰী হৰি চৰিত উত্তম কৃষ্ণ কৃপা বিনে কিছু নাহি পৰাক্ৰম হে ৰাম অৰ্জুন বীৰৰ হেন শুনে লাই অৱস্থা আন সামান্যৰ বাউৰ কি কহিব কথা হেন জানি তেজা দম্ভ দৰ্প অহংকাৰ কৃষ্ণৰ কৃপাক মাত্ৰ মনে কৰিহাৰ ৰাম শ্ৰৱণ কীৰ্তন তান নেৰিবা ভকতি তেবে জানা অপয়াসে তৰিবা দুৰ্গতি মৰা পুত্ৰ আনি কৃষ্ণে দিলা ব্ৰাহ্মণৰ নাহিকে ব্ৰাহ্মণ্য দেৱ কৃষ্ণ আতপৰ হে ৰামে কোননো ব্ৰাহ্মণে তাংক তেজি ভজে আন নাহি কয় ধৰ্ম বাৰ তাহাৰ সমান ব্ৰাহ্মণ
মই ন পৰীক্ষি ভেগহিয়ে দিলালাঠে তাকো হহিয়া চাখিল হিটো লক্ষ্মীপতি হেন নিজ দেৱ যদি বিপ্ৰে ন ভজয় খাইলে দুই চক্ষু প্ৰহাস্তৰ মিছাপ্ৰ হয় জনমু চাণ্ডাল যদি ভ্ৰজয় হৰিক সিও দুখে তৰয়াৰ কৰিবা সুখী ক য়ে ৰাম ভাজ্যা পুত্ৰ ধন জন মাত খোজ হৰি হৰি কেনো লোক কৃষ্ণ মহাহৰ্পে কোপে যেন আছৈ ফেন্ত তুলি তাহাৰ ছায়াতে বেংগে চাপে হুখ বুলি কগিলিবে হাপে তাকোন মনয় বিঘয়ৰ গৃহ বাঘ জানায় হি জানি লোৱা কৃষ্ণ প্ৰসংগ কাষ যাৰ গন্ধে কাল হৰ্পে নলঘিবে পাখ চাইজনী কাম শুনা কৃষ্ণ কথা ডাকে বোলা কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ